গাইজ, আজি অলপ মাছৰ বজাৰলৈ যাম বলক। মাছ চাম আজাৰ গোবৰ্ধন চন্দ্ৰপুৰ বজাৰৰ মাছ কেনেকুৱা কি ওলায় মাছৰ বজাৰত। তো আহক মোৰ লগত। বাজিছে এতিয়া 7টা বাজিছে। এইটো এনেকৈ আহিব, এইটো স্কুল পাব এনেকৈ। ভিডিও পাবৰ কাৰণে মোৰ চেনেলটো প্লিজ লাইক আৰু শ্বেয়াৰ ছাবস্ক্রাইব কৰিব, মোক আগলৈ আগবাঢ়ি যোৱাত সহায় কৰিব। আপোনালোকে জয়া অসম চাই থাকক। তো এইখিনি মই ঘৰৰ কাৰণে আনিলোঁ, এইখিনি মই পালোঁ, এইখিনি মাছ গাইছ ভাল লাগিলনে? আপোনালোকো আহিব, ইয়াতে বহুত সস্তা পায় ইয়াতে। মোৰ ভিডিঅ'টো চাই সকলোৰে ভালেই লাগিল, মাছবোৰ চাই সকলোৰে ভালেই লাগিল। তো মোৰ চেনেলটো শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, যাতে আগলৈ আৰু এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ', ধুনীয়া ধুনীয়া নলেজ আনিব পাৰোঁ আপোনালোকৰ ওচৰলৈ। তো জয়াই অসম, সকলোৱে ভালে থাকক।